নমস্কাৰ আবেলি খবৰ ষ্টুডিঅত মৰস্বিতা গোস্বামী আজি ছট পূজা দেহৰ প্ৰান্তে প্ৰান্তে ছট পূজাৰ উৎসাহ উদ্দীপনা ছট দেৱীক প্ৰসন্ন কৰাৰ বাবে নৈৰ ঘাটত সূৰ্য দেৱতাক পূজা কৰিছে ভক্তগণে পুৱা নৈৰ ঘাটত ধূপ দীপ নৈবেদ্যৰে পূজাৰ শৰাই লৈ উদিত সূৰ্য দেৱতাক অৰ্ঘ আগবঢ়ায় ভক্তসকলে দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত ছট পূজা উপলক্ষে বিশেষকৈ বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজত দেখা গৈছে উৎসাহ উদ্দীপনা মহানগৰী কাছমাৰী ঘাটতো বিস্তৃত কাৰ্যসূচী আৰম্ভ হৈছে ছট পূজা সহস্ৰাধিক ভক্তই পৰম্পৰাগত ৰীতি নীতিৰে পুৰুষ মহিলা সকলোৱে নদীত নামি পূজা কৰিছে আৰু এই মুহূৰ্তত আমি ডিব্ৰুগড়লৈ গৈছো তাত উপস্থিত হৈছে স্বাগত কৰেংগে জিতেন শ্ৰীবাস্তৱ হামাৰে বীচ উপস্থিত হে ডিব্ৰুগড় জিলা ভাজপা কে অধ্যক্ষ আৰু আসাম গেছ কম্পানী কে উপাধ্যক্ষ শ্ৰী ইন্দ্ৰ গগৈজী উন্হেঁ ফুলাম গামছা সে স্বাগত করেঙ্গে মনোজ সিং হামারে বীচ উপস্থিত হ্যাঁ পৌরসভা কে পৌরপতি শ্রীমতী সোমা চক্রবর্তী জি উন্হেঁ ফুলাম গামছা সে বিনয় জয়সওয়াল জি স্বাগত করেঙ্গে जैसा कि मैंने कहा था और आप लोग को ज्ञात है जानते हैं कि एक विवाह भवन का कार्यक्रम विवाह भवन निर्माण का कार्यक्रम इंडिया क्लब के पास जो लायंस क्लब है उसी का सटा हुआ एक बिल्डिंग का काम हम लोग कर रहे हैं यह विवाह भवन गरीब लोगों के लिए हम लोग तैयार कर रहे हैं क्योंकि ज्यादा बड़ा विवाह भवन नहीं है उसमें विवाह का कार्यक्रम गरीब लोग ही जाएंगे कुछ काम हम लोग कर लिए हैं कुछ काम अधूरा है आज हमारे बीच माननीय मुख्यमंत्री जी हैं हमेशा हम हमारा दुख सुने हैं और मेरा पूर्ण विश्वास है आज भी सुनेंगे और हमारा जो मनोकामना है जरूर पूर्ण होगा और जिस दिन यह विवाह भवन कंप्लीट होगा मैं आप सबके सामने घोषणा करता हूं उन्हीं के हाथों द्वारा इस विवाह भवन को हम लोग उद्घाटन कराएंगे जब कंप्लीट होगा उससे पहले हमें उनसे कुछ सहयोग चाहिए उसके हेतु हम लोग एक मेमोरेंडम बनाए हैं हमारे शिव कुमार सिंह जी जो हमारे कंस्ट्रक्शन कमिटी के प्रेसिडेंट हैं वो दे रहे हैं हमें आशा है माननीय मुख्यमंत्री जी इस पर ध्यान देंगे हमारी जो ये समस्या है आधा समस्या ठीक हो गया है और आधा बाकी है हम चाहते हैं फाइनल जो कील है मोहर है आप लगाएं और उसका उद्घाटन का मौका भी छठी मैया आपको दे मुझे पूर्ण विश्वास है अब मैं देखिए बहुत ध्यान से पढ़ रहे हैं मुख्यमंत्री जी काम हो जाएगा पूरा विश्वास है जोरदार तालियां जोरदार तालियां हंस दिए सोच लीजिए कि काम होने वाला है हमारे बीच डिब्रूगढ़ जिला के उपायुक्त पल्लव झा सर हैं ডিব্ৰুগড়ৰ কাৰ্যসূচী আমি দেখুৱাই আছো য'ত ছট পূজা উপলক্ষে তাত উপস্থিত হৈছেগৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু একে বিশেষ কাৰ্যসূচী তাত আয়োজন কৰা হৈছে পুনৰ যাম পুনপতি অসম প্ৰচাৰ মাজলৈ এই মুহূৰ্তত ধুবুৰীলৈ গৈছো জ্যোতিমা চক্ৰৱৰ্তী আমাৰ সৈতে আছে জ্যোতিমা আপোনাৰ কাষলৈ আহিছো ছট পূজা উপলক্ষে ধুবুৰীত কেনে পৰিৱেশ বিৰাজ কৰিছে হয় জ্যোতিমা আপোনাৰ কাষলৈ আহিছো আৰু ধুবুৰীৰ দৃশ্য দেখুৱাওক ছট পূজা উপলক্ষে ধুবুৰীত কি পৰিৱেশ আজি নিশ্চয়কৈ ৰশ্মিতা বৰ্তমান আমি ধুবুৰীৰ দৃশ্য দেখুৱাই আছোঁ ধুবুৰী ব্ৰহ্মপুত্ৰৰ পাৰত বৰ্তমানে আমি যিটো দেখুৱাইছোঁ নটাকৈ ঘাটত এই ছট পূজাৰ অনুষ্ঠান চলি আছে কৰ্মকৰ্তাসকলে কেইবাদিন যথেষ্ট পৰিশ্ৰম কৰিছে জিলা প্ৰশাসনে পৰিশ্ৰম কৰিছে আৰু বৰ্তমানে পূজাৰ কাৰণে যি পূজাৰ আৰম্ভ হ'ব সূৰ্য ডুবাৰ লগে লগে এই পূজাৰ কাৰ্যক্ৰম আৰম্ভ হ'ব আৰু তাৰ কাৰণে কিন্তু বৰ্তমান প্ৰস্তুতি তুংগত দাদা মুঠ কেইটা ঘাটত কি পূজাৰ কি ব্যৱস্থা এইবাৰ প্ৰথমতে আমি ধুবুৰী ছট পূজা কমিটিৰ ফালৰ পৰা গোটেই অসমবাসীক ছট পূজার শুভেচ্ছা দিল আমার ধুবুরীত অফিসিয়ালি ঘাট আছে আমার নয়খন নন অফিসিয়ালি এগারোখন ঘাট আছে আমার ধুবুরীত তেনেকুয়া আমার গরিবরত আটখন ঘাট আছে অফিসিয়ালি গোলগঞ্জতে দুই ঘট ঘান আগমনীতে দুইখন এনেকুয়া আমার ঘাটত কাম খুব ভালো করেছে আমার মিউনিসিপালিটিরপরাও যথেষ্ট হেল্প করেছে আমার এডমিনিস্ট্রেশনের ফলেরপরা আমার যিমানখিনি হেল্প করবল ইমানখিনি হেল্প করেছে
আর আমার পিএইচইও হেল্প করেছে আমি পিডব্লিউডির অল্প সহযোগিতা কম পালো এটাও অল্প মন দুঃখ লাগছে বাকি আমার সবাই আমি খুব ভালদরে আমি করিল নিশ্চয় কয় পূজার প্রস্তুতি তুঙ্গত বর্তমানে পূজা হওয়ার সময় মানুষ যথেষ্ট মানুষ আছে হাজার হাজার মানুষ নই পার উপস্থিত হয়েছে পূজার সময় কেটা বজাত আসলে কিবা নিয়ম বা এই সমগ্র প্রক্রিয়া আমার পূজাটা স্টার্ট হব এটা অল্প আধা ঘন্টা মান দেরি আছে সাড়ে চারটা পাঁচটা মান হব মন্ত্র উচ্চারণ হব আমার পুরোহিত বিলাক আছে মন্ত্র উচ্চারণ করব মন্ত্র উচ্চারণের পিছতে ব্রতধারী সকলে অর্ঘ দিব অর্ঘ দেওয়ার পিছত সূর্যদেবক ই করে নমস্কার করে পূজাখিনি শেষ হব আজির কারণে খালি আকৌ পুয়া কালি পুয়া তারও আকৌ ঘাটত আইব আই পেলাই সেম প্রসেসত আকৌ এই পূজা কোনি আরম্ভ করা হব নিশ্চয়কৈ পূজার প্রক্রিয়া আরম্ভ হব আর তার কারণে প্রস্তুতি চলিছে রাজসভায় কেমন পছন্দ দেখুয়াই আছে যথেষ্ট মানুষের ভিড় বর্তমানে নানি নিশিকা ভিড় এখন কব পারি ব্রহ্মপুত্র পারত বর্তমানে ধুবুরীর দৃশ্য আমি দেখুয়াইছো আর এই পূজার কারণে বর্তমানে দেখা গেছে রাতেপা প্রায় এগারো বজার মানুষ ইয়াত একত্রিত হয়েছে ওই বর্তমানে পূজার কাম আরম্ভ হওয়া মাত্র আধা ঘন্টার মাজত বাকি আছে রশ্মিতা আর তার কারণে বর্তমানে প্রস্তুতি চলিছে সকলে পূজার যে নিয়ম কানুন সেয়া করবলে নৈর পারত গিয়ে উপস্থিত হয়েছে হয় নিশ্চয়কৈ আৰু ধুবুৰীৰ দৃশ্য দেখুৱাইছো আমি এনেদৰে আৰু যদি মই আপুনি যদি প্ৰতিক্ৰিয়া ল'ব পাৰে কিছু সংখ্যক লোকৰ তাত যথেষ্ট সংখ্যক লোকৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছে কি মনোবন চা তেওঁলোকৰ আজিৰ দিনটোত নিশ্চয়কৈ ৰশ্মিতা আমি কথা পাতিম আচলতে দেখা যায় ছট পূজাৰ কথাটো হয় এনেকুৱা যে মনস্কামনা পূৰণ কৰিব নোৱাৰে বিভিন্নভাৱে পূজা কৰা হয় যেনেকে দণ্ডি কাটি কাটি মানুহখিনি আহে বিভিন্ন ধৰণৰ আচলতে কি আস্থাটো কি নিয়মবোৰ কি কি আছে আস্থাটো মানে কি আমি সবতকৈ পুৰণি যেনেকৈ সূৰ্য দেৱতা ব্রহ্ম দেবতা সেইটো পূজা আগৰ পৰা হৈ আছিল যেতিয়া পৃথিৱী সৃষ্টি হৈছে তো সূৰ্য দেৱতাৰ পূজাটো খুব কঠিন পূজা ব্ৰতধাৰী সাত দিন আগৰ পৰাই গোটেই নিৰামিষ থাকে তাৰপিছত আমাৰ খৰ্ণা হয় লাউ খোৱা হয় লাউ খোৱাৰ পিছত ষাঠি ঘণ্টা বিনা পানী খাই উপাস থাকে এই যিমানখিনি মানুহ দণ্ডি দিয়ে সেইটো আমাৰ মানসিক কৰা হয় যে আমি আৰু এই কামটো ভগৱান যদি পূৰা কৰি দিয়ে তেনেহ'লে আমি এই মানসিকটো কৰিলোঁ আমি দণ্ডি দি আমি ইয়াৰ ঘৰৰ পৰা ওলাম আমি ঘাটত আহি দণ্ডিটো শেষ কৰিম সেইটো উপাস ৰাখি কিন্তু দণ্ডিটো দিয়ে সেইকাৰণে মানে খুব কঠিন আর ভগবানের প্রতি খুব শ্রদ্ধা আছে মানুষের আর ইয়াত কিন্তু মানে বাস বাসনি নাই ইয়াত কিন্তু খালি হিন্দি স্পিকিং মানুষে কিন্তু ছট পূজা নকরে অলসো বেঙ্গলি স্পিকিং মানুষও করে মানুষও কিন্তু ছট পূজাটো করে পূজা সকলে করব যথেষ্ট নিয়ম কানুন যথেষ্ট কঠোর নিয়ম কানুন পূজার এক কথা কবলে আন আন পূজার তুলনাত তো আপনাদের পূজা করে আছে সরুর পর করে আছে আপনাদের ঘরতো এই পূজার কারণে সকলেই ব্যস্ত বিগত চারি পাঁচ দিনের পর আজি কেনেকুৱা বর্তমানে কিমান দেরি পিছত এই পূজাটো আরম্ভ হব আর পূজার কারণে যে নিয়ম নীতি আছে দাদাই প্রথমে উল্লেখ করেছে সূর্য দেবতাক পূজা করা হয় ছট মাইয়া বলে কিয় কোয়া হয় সেই কথা ছট মাইয়া মানে এই আমার একটা কাহিনী আছে কাহিনীটু মানে যেটু আমার সূর্য দেবতার পূজা হয় ইয়াত মানে ছট মাই বলে একটা মানে ছয়খন দেবতার একটা ই আছে কাহিনী আছে এই আমি ভালদরে না জানো আমার যেটু আমার পুরনি মানুষ আছে মানে যেতিয়া যেতিয়া ভগবান কার্তিকর জন্ম হয়েছে তেতিয়া কৃতিকা ছয়টা নক্ষত্র কন্যা আছে আর পার্বতীর পুত্রকে তেওঁলোকে ছয় মাতৃয়ে তেওঁক লালন পালন করেছে এই ছয় মাতৃ এক ঠাইত আছিল আর লালন পালন ছয়টা গুণ সম্পন্ন করেছে কার্তিক ভগবানক সেই কারণে ছট পূজা কর ছট পূজাটো আগতে নক্ষত্র পূজা সূর্য হৈছে সকলতকৈ ডাঙৰ নক্ষত্র আর সূর্যর কৃপাত তেওঁলোকে কার্তিকক পুত্ররূপে লাভ করেছে এই কারণে ছট পূজা পালন করা তেওঁলোকে হৈছে ছট ছয়জন মাতৃ একেলগে আছে নিশ্চয়কৈ ৰশ্মিতা এটা কথা আমি দেখুৱাম যে কেমন আছে নানা সময় দেখুৱাব এই দৃশ্য আমি দেখুৱাই আছো যি বর্তমানে পূজার কারণে আসলে যে প্রস্তুতি সেই প্রস্তুতি তুঙ্গত উঠিছে সেলফিও উঠি আছে পূজার প্রস্তুতির মাঝে মাঝে আমি পূজা থলীলৈ যাবলৈ এটা প্রয়াস করে আছো আর পূজার কারণে ইতিমধ্যে ব্রহ্মপুত্রর পারত এক যথেষ্ট মানুষের ভিড় অগণন মানুষের বর্তমান ভিড় সুন্দর এক পরিবেশ আর পূজার কারণে যে আচার অনুষ্ঠান ইতিমধ্যে আরম্ভ হয়েছে মানুষ পানিত নামি পেলাই সূর্য দেবতার অস্ত হওয়ার কারণে অপেক্ষারত আছে চাকি জ্বলাই লৈছে চাকি বন্তি জ্বলাই লৈ পেলাই পূজার যে নিয়ম আসলে যে নিয়ম নীতি সেই নিয়ম নীতি বর্তমানে পালন করে আছে এক সুন্দর পরিবেশ এই মুহূর্তে ধুবুরী ব্রহ্মপুত্র পারত কব লাগিব আর এই মানুষখিনি রাতেপার পর আইছে বাইদেউ আর কেতিয়া বজার পর আহিছে পূজা সাবলৈ আহিছে নে পূজা দিবলৈ কেতিয়া পর আহিছে পূজা সাব হয় পূজা সাব প্রতি বছরে আহে আহু নিশ্চয়কৈ প্ৰতি বছৰে আহে এনেকুৱা বহু মানুহ আহিছে কেৱল মাত্ৰ পূজা কৰিবলৈ মানুহ আহিছে তেনেকুৱা নহয় আমি সেই দৃশ্য দেখুৱাই আছো পানীত নামি পেলাই
যে তেওঁলোকৰ যে মনোকামনা মনোকামনা পূৰণৰ কাৰণে যে পূজাৰ অন্তিম নিয়ম চাকি বাতি বজলাই লৈ সেই সমগ্ৰ দৃশ্য বৰ্তমান চলি আছে এই ব্ৰহ্মপুত্ৰ পাৰৰ সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ কাৰণ পাছত ৰাজসভাই দৃশ্য দেখুৱাই আছে যথেষ্ট এটা সুন্দৰ পৰিৱেশ এই মুহূৰ্তৰ ব্ৰহ্মপুত্ৰ পাৰৰ আৰু ধুবুৰী এনেকুৱা এইটো আমি ধুবুৰী মেলাঘাটত উপস্থিত হৈছোঁ এনেকুৱা নখন ঘাটত ধুবুৰী তেনেকৈ পূজা ছট পূজা চলি আছে প্ৰতি বছৰৰ দৰে এই বছৰো কিন্তু বাইদেউ পূজা চাব আহিছে বর্তমানে পূজার কাম কাজ চলি আছে আর পূজার এই দৃশ্য আপনাদের আমি পোনপটিয়াকে ধুবুরী মেলাঘাটের পর এই দৃশ্য ব্রহ্মপুত্র পাড়ের পর এই দৃশ্য পোনপটিয়াকে আমি আপনাদের দেখুয়াই আছো হয় নিশ্চয়কৈ দৃশ্য দেখুৱাই থাকক জ্যোতিৰ্ময় ধুবুৰীৰ পৰা এই পাৰ ঘাটৰ পৰা দৃশ্য দেখুৱাই আছে আৰু অজস্ৰ লোকৰ আগমন ঘটিছে কেৱল বিহাৰী সম্প্ৰদায়ৰ নহয় অন্যান্য সম্প্ৰদায়ৰ লোকৰো আগমন ঘটিছে ছট পূজা উপলক্ষে এনেদৰে ঘাটসমূহত দেখিবলৈ পোৱা গৈছে উখল মাখল পৰিৱেশ আৰু প্ৰশাসনেও যথেষ্ট নিৰাপত্তা বেচনি গঢ়ি তুলিছে যাতে কোনো ধৰণৰ বিশৃংখল পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে ঘাটসমূহ এনেদৰে অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আৰু নৈ পাৰ ঘাটত সূৰ্য দেৱতাক পূজা অৰ্চনা কৰা হৈছে এনেদৰে ভক্তগণে নিজৰ মনোবাঞ্ছা পূৰণৰ বাবে নিজৰ পৰিয়ালৰ সৈতে সকলো বিহাৰী সম্প্ৰদায়ৰ লোক লগতে অন্যান্য সম্প্ৰদায়ৰ লোকো আজি ওলাই আহিছে ছট পূজা উপলক্ষে ইয়াৰ দৃশ্য দেখুৱাইছো ধুবুৰীৰ আৰু কেৱল ধুবুৰীতে নহয় ডিব্ৰুগড়তো দেখিবলৈ পোৱা গৈছে য'ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালগৈ উপস্থিত হৈছেগৈ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিশেষকৈ নৈৰ ঘাটসমূহতে এই পূজাৰ যিহেতু কৰা হয় গতিকে গুৱাহাটী মহানগৰীৰো ঘাটসমূহত অতি সুন্দৰকৈ সজাই তোলা হৈছে আৰু এনেদৰে সকলোৱে নিজৰ পৰম্পৰা ৰক্ষা কৰাৰ বাবে ওলাই আহি এনেদৰে সূৰ্য দেৱতাক প্ৰণাম কৰা পৰিলক্ষিত হৈছে লগতে নিজৰ পূৰ্বপুৰুষক স্মৰণ কৰি পূজা অৰ্চনা আগবঢ়াইছে নৈৰ ঘাটত ছট পূজা উপলক্ষে মহানগৰীৰ নতুন পথ নিৰ্দেশনা মহাত্মা গান্ধী পথত বাহন প্ৰৱেশৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে বাধা নাই ভক্তৰ বাহনৰ প্ৰৱেশত চিটি বাছৰ চলাচলৰ ক্ষেত্ৰতো পথ নিৰ্দেশনা মালিগাঁৱৰ দিশৰ পৰা অহা চিটি বাছ আহিব লাগিব এ টি ৰোড হৈ চানমাৰীৰ পৰা অহা চিটি বাছসমূহ এ টি ৰোড হৈ আহিব লাগিব টি চি ৰোডৰ পৰা অহা লঘু বাহনবোৰ এছ এছ ৰোড হৈ আহিব লাগিব উজান বজাৰ লতাশিলৰ পৰা ভৰলুমুখ দিশে অহা বাহন বি চি ৰোড হৈ যাব লাগিব খানাপাৰাৰ পৰা যোৱা সকলো চিটি বাছ এ টি ৰোড হৈ যাব এ এছ টি চিৰ বাছসমূহ 37 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আহিব ভৰলুমুখৰ দিশৰ পৰা ভক্ত কঢ়িওৱা বাহনসমূহ আহিব পাৰিব টি আৰ পি ৰোড লক্ষীপথ চেম্বাৰ্ছ ৰোড এম এছ ৰোড এছ আৰ চি ভি ৰোডত বাহনসমূহ পাৰ্ক কৰিব লাগিব ফাঁচী বজাৰৰ পথতো নো পাৰ্কিং জ'ন ঘোষণা কৰা হৈছে 2 আৰু 3 নৱেম্বৰৰ বাবে প্ৰযোজ্য কৰা হৈছে এই পথ নিৰ্দেশনা অৰ্থাৎ আজি আৰু কাইলৈ দিনৰ বাবে এইসমূহ নতুন নিৰ্দেশনা দিয়া হৈছে গুৱাহাটী মহানগৰীৰ এই পথসমূহত কেতবোৰ নতুন নিৰ্দেশনা ছট পূজা উপলক্ষে যাতে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয় তাৰ বাবে চলাচলৰ ক্ষেত্ৰত চিটি বাছ চলাচলৰ ক্ষেত্ৰত এই নতুন পথ নিৰ্দেশনা জাৰি কৰা হৈছে পুনৰ জনাইছোঁ মালিগাঁৱৰ দিশৰ পৰা অহা চিটি বাছ আহিব লাগিব এ টি ৰোড হৈ চানমাৰীৰ পৰা অহা চিটি বাছ এ টি ৰোড হৈ আহিব লাগিব টি চি ৰোডৰ পৰা অহা লঘু বাহনবোৰ এছ এছ ৰোড হৈ আহিব লাগিব আৰু উজান বজাৰ লতাশিলৰ পৰা ভৰলুমুখ দিশে অহা বাহন বি এছ চি ৰোড হৈ যাব লাগিব খানাপাৰাৰ পৰা যোৱা সকলো চিটি বাছ এ টি ৰোড হৈ যাব এ এছ টি চি বাছসমূহ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহিব ভৰলুমুখৰ দিশৰ পৰা ভক্ত কঢ়িওৱা বাহনসমূহ আহিব পাৰিব টি আৰ পি ৰোড লক্ষীপথ চেম্বাৰ্ছ ৰোড এম এছ ৰোড এছ আৰ চি বি ৰোডত বাহনসমূহ পাৰ্ক কৰিব লাগিব ফাঁচী বজাৰ পথতো নো পাৰ্কিং জ'ন ঘোষণা কৰা হৈছে কোনো গাড়ী তাত পাৰ্ক কৰিব নোৱাৰিব 2 আৰু 3 নৱেম্বৰৰ বাবে এই নতুন পথ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰণাম জনাইছোঁ ছট পূজা উপলক্ষে আজি ৰাজ্যজুৰি এনেধৰণৰ এক উখল মাখল পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু পথৰ নিৰ্দেশনা ইতিমধ্যে আমি জনাইছোঁ আৰু ইতিমধ্যে ঘাটসমূহত এনেদৰে অতি সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি পুনৰ লৈ গৈছোঁ আপোনালোকক ডিব্ৰুগড়লৈ য'ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তাত উপস্থিত আছে আৰু বৰ্তমান তেওঁ ভাষণ প্ৰদান কৰিছে মঞ্চত আৰু ডিব্ৰুগড়ত ছট পূজা উপলক্ষে এই বিশেষ কাৰ্যসূচী য'ত মুখ্য অতিথি হিচাপে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তাত উপস্থিত আছে মন্ত্ৰী কেশৱ মহন্ত লগতে স্থানীয় বিধায়ক প্ৰশান্ত ফুকনেও আজি তাত অংশগ্ৰহণ কৰিছে বিশেষ কাৰ্যসূচী
আৰু ডিব্ৰুগড় আজি হেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ জিলা গতিকে তাত আজি এই বিশেষ কাৰ্যসূচীতে উপস্থিত হৈছে আপ জোৰ সে কহিয়ে না এক বাৰ সত মায়া কি আজ হামাৰি বীচ উপস্থিত আসাম মন্ত্ৰী পৰিষদ কি সহযোগী মন্ত্ৰী কেশৱ মহন্ত জী ডিব্ৰুগড় কি লোকপ্ৰিয় বিধায়ক প্ৰশান্ত ফুকনজী ডিব্ৰুগড় জিলে কি বিজেপি কি অধ্যক্ষ ইন্দ্ৰ গগৈ জী ডিব্ৰুগড় মিউনিচিপাল বোর্ড কি অধ্যক্ষা শ্রীমতী সুমা চক্রবর্তী জি আমারি ডিসি ডিব্রুগড় ঝাজি আর ছট পূজা কি আয়োজক সমিতি কি পরম আদরণীয় সভাপতি রামপদ বর্মাজি উপসভাপতি প্রফেসর সোহনলাল যাদবজি উপসভাপতি দিলীপ কুমার সিংজি পরম আদরণীয় শিব কুমার সিংজি উত্তম সাহুজি উনয় জয়সওয়ালজি রমেশ সিংজি জিতেন শ্রীবাস্তবজি শৈলেন্দ্র কুমার সিংজি মনোজ সিংজি আর ইস আয়োজক সমিতি সে জুড়ে হুয়ে পরম আদরণীয় সদস্যগণ আর ইহা উপস্থিত সত মায়া কি ভক্তগণ আর মেরে পত্রকার ভাইও বহনো আজি জয় জয়তে এই কুভক্ষণত সমবেত হওয়া আপনালোক সকলটিলৈ মই সত পূজার উপলক্ষে আন্তরিক শুভেচ্ছা আর শ্রদ্ধা জ্ঞাপন করছো ডুবতে হুয়ে সূর্য কো প্রণাম দেনে কে লিয়ে আপ লোক এ মহাস্থান মে শামিল হুয়ে হ্যায় একত্রিত হুয়ে হ্যায় আর কল জগতে হুয়ে সূর্য কা প্রণাম হোগা এই হামারা ছট পূজা কা সবচে বড়া মহত্বপূর্ণ বাত হ্যায় ইস পূজা কি জড়িয়ে হাম শক্তিশালী বননা চাহতে হ্যায় জীবন কো হাম আর ভি উপসর্গ সে সাজানে কে লিয়ে हम सत माया के शरणों में कोटि कोटि प्रणाम देते हुए जीवन को आगे बढ़ाने के लिए संकल्प लेते हैं इसलिए मुझे लगता है कि इस अवसर पर हमें यह तय करना होगा समाज को आगे बढ़ाने का मोदी जी ने हमारे परम आदरणीय देश के प्रधानमंत्री आदर्शवादी नेता मेहनती ईमानदार निष्ठावान देशभक्त नरेंद्र मोदी जी ने जो नीति के द्वारा हम सबको कन्याकुमारी से कश्मीर तक अरुणाचल प्रदेश से गुजरात तक ये बड़े देश में बसे हुए हर वर्गों के लोगों से ही आह्वान किया है कि देश को मजबूत बनाने के लिए हमें एक नीति से गुजरना होगा वो नीति है सबका साथ सबका विकास सबका विश्वास अगर हम एक साथ रहेंगे तो हम हमेशा शक्तिशाली बन के रहेंगे दुनिया के कोई दुश्मन हमें नहीं बिगाड़ सकते नहीं हरा सकते और ये हिंदुस्तान मोदी जी के नेतृत्व पर दुनिया के सर्वश्रेष्ठ राष्ट्र के हिसाब से अपना पहचान बनाने जा रहा है तो इसलिए भाइयों बहनों असम में बसे हुए बराक वैली हो या ब्रह्मपुत्र वैली हो पहाड़ हो या मैदान हो 33 जिले में बसे हुए असमिया मारवाड़ी बिहारी बंगाली पंजाबी नेपाली जितने वर्गों के ट्राइबल हो एससी हो एसटी हो
छोटे बड़े सबको मिलकर हमें आसाम को हिंदुस्तान के अंदर सबसे मजबूत प्रदेश के हिसाब से प्रतिष्ठा करना है और हर काम पाएंगे। ये करना हमारे लिए कोई बड़ी बात नहीं है। मोदी जी ने हमें नीति, रणनीति और नियत तीनों प्रमुख चीज हमें दिया है। नीति, रणनीति और नियत, क्योंकि ये समाज को मजबूत बनाने के लिए, एक समाज में शांति प्रतिष्ठा करने के लिए, एक समाज में सद्भावना और दोस्ती बढ़ाने के लिए हमें इरादा साफ करना होगा। मन को हमें इसी दिशा पर तय करना होगा। किसी भी हालत में हम अपने बीच भेदभावनाओं को जगह नहीं देंगे। हम हमेशा मिलजुल के रहेंगे, मिलजुल के रहेंगे, यही तो सत मैया का हिस्सा है। सत मैया ने हमें वो शक्ति देने के लिए सुबह शाम कितना मेहनत करता है। भगवान सूर्य ने हमें मजबूत बनाने के लिए, इस पृथ्वी में बसे हुए हर प्राणी को शक्ति देने के लिए कितना मेहनत करता है, आपने देखा है। सुबह से शाम तक कितना काले बादल क्यों ना हो, कितना चुनौती पास में खड़ा क्यों ना हो, हमारे लिए रश्मि देने के लिए संघर्ष करता है। इसे हमें सबक सीखना चाहिए, शिक्षा लेना चाहिए। तो इसलिए हम किसी भी हालत में कमजोर नहीं रहेंगे, हम मजबूत बन के रहेंगे। आज इस सभा में मैं आप सबको प्रणाम देने के लिए आए, आप लोगों से आशीर्वाद लेने के लिए आए, इसलिए मैं आप सबके शरणों में कोटि कोटि प्रणाम। आप आशीर्वाद दीजिए। आप लोगों ने मुझे चीफ मिनिस्टर बनाया, एक जिम्मेदारी मुझे कंधों पे दिया और आपने कहा यह जनता का आदेश है। सर्वानंद, देश को जोड़ना चाहिए, समाज को मजबूत बनाना चाहिए और विकास के रास्ते पर जबरदस्त असम को आगे बढ़ाना चाहिए और सबके लिए सामाजिक सुरक्षा निश्चित होना चाहिए, सबको मर्यादा मिलना चाहिए, इज्जत मिलना चाहिए, सुरक्षा मिलना चाहिए और विकास के रास्ते पर आगे बढ़ने के लिए सबको मौका देना चाहिए। ये काम मुझे आप लोगों ने दिया है, इसलिए मैं भी इस काम को आगे बढ़ाने के लिए जनता का आशीर्वाद, जनता का प्यार मोहब्बत मेरा अपेक्षा है। आप अगर साथ हैं तो हम कुछ भी कर सकते हैं। जनता का अदालत सबसे मजबूत अदालत होता है। हमारे लोकतंत्र में जनता भगवान का रूप होता है। मैं उसी हिसाब से आप लोगों को प्रणाम देता हूं, हृदय से आभार व्यक्त करना चाहता हूं। तो आज ज्यादा ना बोलते हुए इस छठ पूजा में मुझे आमंत्रण दिया, सोहनलाल यादव जी ने मुझे टेलीफोन किया था और हमारे कमेटी के रामपत जी और बाकी जो भी परम आदरणीय सम्माननीय हमारे सदस्यगण, पदाधिकारी गण, सब लोगों ने अपेक्षा किया। मुझे आज गुवाहाटी में भी हमारे भोजपुरी समाज में मुझे आमंत्रण किया था। मैं पिछले 3 साल गुवाहाटी में मैंने भोजपुरी समाज को संबोधन किया था और उन्हीं का साथ मिलकर सत मैया का शरणों में मैंने से झुका के आशीर्वाद लेता था। लेकिन आज मैं इस बार निर्णय किया कि डिब्रूगढ़ में मेरा अपना समाज है, आप लोग हमारा भाई बहन है, माता पिता है, तो इसलिए आप लोगों का बीच रहने के लिए इस बार मैंने निर्णय किया। तो ज्यादा नहीं बोलना चाहिए। आप देखिए, मैं भगवान सूर्य से यही प्रार्थना करता हूं, आप लोगों का जीवन खूबसूरत हो जाए, विकास के रास्ते पर आप जोर से चलने के लिए आपको भगवान शक्ति, भक्ति, ज्ञान, बुद्धि, बल दे, आदर्श दे, ईमानदार एक मनोबल दे, ताकि हम समाज में सद्भावना को मजबूत बनाने के लिए हम योगदान दे सके।
कोई भी असम में अकेला महसूस मत कीजिए, मैं आपका साथ हूं, आपका सेवक हूं, आप लोगों की सेवा के लिए मुझे इस पद में आप लोगों ने मुझे अधिष्ठित किया है, ये मेरा मानना है। तो इसलिए मेरी परम आदरणीय भोजपुरी भाइयों बहनों, आप लोग बहुत बहुत मेहनती है, ईमानदार है, और असम की धरती को आप लोगों ने मेहनत करते करते इसका फसल उत्पादन में बहुत बड़ा योगदान दिया है, ये मेरा मानना है। तो इसलिए भगवान का दिया हुआ जो शक्ति आपका पास मौजूद है, इस शक्ति को आप धरती माता की चरणों पर रखिए और हम सब मिलकर असम को देश के अंदर सबसे सफल अधिक उत्पादन क्षेत्र के हिसाब से हम प्रतिष्ठा करेंगे, ये हमारा सबका संकल्प है। उसी संकल्प के साथ सब लोगों को फिर से एक बार प्रणाम देते हुए मैं अपने भाषण को विराम देता हूं। कोटि कोटि प्रणाम, सत मैया की जय, सत मैया की जय, सत मैया की जय, धन्यवाद, बहुत बहुत धन्यवाद। আর আজ ডিব্রুগড় প্রাচল ভূমিতে সম্প্রচাৰ ইতিমধ্যে ভাষণ প্রসঙ্গত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে সকলোকে ছট পূজাৰ শুভেচ্ছা জনাইছে। ডিব্রুগড় যেহেতু তেওঁৰ গৃহ জিলা, গতিকে তাত গৈ তেওঁ আজি উপস্থিত হয় আৰু সকলোৱে তেওঁ কেনেদৰে আদৰা দেখিবলৈ পোৱা গৈছে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ঘাটসমূহত আজি ছট পূজা উপলক্ষে এনেদৰে ৰোখনমাকল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। দেশজুৰি আজি ছট পূজাৰ উৎসাহ উদ্দীপনা, ভক্তৰ পূজা অৰ্চনা নৈৰ ঘাটসমূহত। ঘাটত সূৰ্য দেৱতাক প্ৰণাম, ইয়াৰ ভক্তগণৰ সকলোৱে পূজাৰ নৈবেদ্য লৈ এনেদৰে ঘাটসমূহত গৈ উপস্থিত হৈছেগৈ। আৰু কিছু লোকে এনেদৰে সকলোৱে চাকি বন্তি জ্বলাই নিজৰ আত্মীয়ৰ সৈতে পূজা অৰ্চনা কৰিছে নৈ ঘাটত সূৰ্য দেৱতাক। দৃশ্য আমি দেখুৱাইছোঁ মহানগৰী কাছমাৰী ঘাটতো আজি বিস্তৃত কাৰ্যসূচী লোৱা হৈছে হাতত ছট পূজা উপলক্ষে। গতিকে এনেধৰণে ঘাটসমূহ অতি সুন্দৰকৈ সজাই পৰাই তোলা আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে। ছট পূজা উপলক্ষে ইতিমধ্যে আমি জনাইছোঁ যে ধূপ দীপ নৈবেদ্যৰে ভৰা পূজাৰ শৰাইলৈ উদিত সূৰ্য দেৱতাক অৰ্ঘ আগবঢ়াইছে ভক্তসকলে। দেশৰ ভিন্ন প্ৰান্তৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত ছট পূজা উপলক্ষে বিশেষকৈ বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজত উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। মহানগৰী কাছমাৰী ঘাটত বিস্তৃত কাৰ্যসূচী আৰম্ভ হৈছে ছট পূজা। সহস্ৰাধিক ভক্তই পৰম্পৰাগত ৰীতি নীতিৰে পুৰুষ মহিলা সকলোৱে নদীত নামি পূজা কৰি সকলোৰে মংগল কামনা কৰিছে। মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন নৈৰ ঘাটত পূজা অৰ্চনা কৰিছে ভক্তসকলে। ছট পূজা উপলক্ষে মহানগৰীটো কটকটে নিৰাপত্তা গঢ়ি তোলা হৈছে আৰু ইতিমধ্যে ডিব্ৰুগড়তো আজি অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ধুবুৰ দৃশ্য আমি দেখুৱালোঁ ধুবুৰীটো। এনেদৰে বিভিন্ন ৰং বিৰঙী কাৰ্যসূচীৰ আয়োজন কৰা হৈছে, বিস্তৃত কাৰ্যসূচী আজি লোৱা হৈছে ঘাটসমূহত। বিশেষকৈ আজি ছট পূজা উপলক্ষে বিশেষকৈ সম্প্ৰদায়ী বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজত উৎসাহ উদ্দীপনা বিৰাজ কৰা পৰিলক্ষিত হৈছে।